গুড মৰ্ণিং হেপী ছানডে' সকলোকে মোৰ পেজ আৰু চেনেলটোলৈ স্বাগতম আয় শুই আছে আৰীয়া দেউতাক উঠি লৈ গেট জেট খুলি পানী মটৰ চলালে এতিয়া বাহিৰত বহি আছে ছানডে' বুলি ছবি শুই আছে মানুহজনে উঠি সেইবোৰ কৰি শুইছে ডাঙৰ কথা কিজানি মোৰ মনটো ইমান ভাল লাগিছে মই মতে আপোনালোকক ধন্যবাদ দিওঁ মোৰ এই জাষ্ট চাই আছিলোঁ ন হেজাৰ নশ নিৰান্নব্বৈ ফলোৱাৰ চিছিলে দহ হেজাৰ হৈ গ'ল অশেষ ধন্যবাদ পুৱাই পুৱাই দিছোঁ দেই বহুত বহুত ধন্যবাদ দিছোঁ বহুত বহুত মৰম দিছোঁ ভাল লাগি গৈছে বতৰো ঠাণ্ডা গা ধুবলৈ যাওঁ আৰু কিয় উঠা মো দেহা মো কালি যা দেতা ধুনু মানু আইতার গুখানি মো ভদ মানু হয় না ও ধুনু ও হয়তো কি মো কলেজ আপনি কথাটা জান মানুষ অধিক মাত্রা মৰম আৰু অধিক মাত্ৰা বিশ্বাস কেতিয়াও কৰিব নালাগে তাক মানে ইমানেই মৰম কৰা হয় ইমানেই বিশ্বাস কৰা হয় সেইকাৰণে সি সেইটো ফাইদা উঠাইছে সি কালি ক'লে আজি সোনকালে আহি আহিব লাগে ন নাই আহোঁ এতিয়ালৈকে বাথৰুম ঘঁহি ঘঁহি আহোঁতে এতিয়া নটা কিমান হ'লেই চাগে দেই নাহয় নে আহে নে ভালকৈ ক ভাবিছে সি নহ'লে আমি খাবই নোৱাৰি সি নহ'লেও খাব লাগিব মাত্ৰ এটাই কথা মানে সঁচা কথা ক'ব লাগে আহিম বুলি কৈছো আহিব লাগে বছ সেইটোৱে কথা আৰু তাতকৈ একো নাই আৰু জনী জনী য়েছ পাপা ইটিং চুগাৰ ন হাহা তেল ইংলাইছ ন পাপা অপেনিং মাউথ হা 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 কি কয় মা কৈ স্কচ কাটিছোঁ আমি স্কচ কিছুমানে কয় স্কচ বোলে ল' প্ৰেছাৰৰ কাৰণে বেয়া কিছুমানে কয় স্কচ ভাল বুজিয়ে নাপাওঁ কিছুমানে মানে ভালটোক বেয়া কৰি দিয়ে কিছুমানে মোৰ বাকী একো প্ৰব্লেম নাই এই আৰিয়াই আমনি কৰে যে সেইটোহে মই বেয়া পাওঁ বেয়া লাগে আজি বাইছোঁ স্কচ আৰু লগতে মই গাজৰ এটা দিছোঁ খাবলৈ তেতিয়া বৰ ভাল লাগে এইফালে আমাৰ ছোৱালীয়ে ঝাৰু লৈ কিনো কৰিব মাকেও কাম কৰি আছে পাত্তা নিদিয়ে মাকে সেইকাৰণে ঝাৰু লৈ পূৰা সাৰিছে পুৰা চাফাই কৰিছে চান্দি হয়নে আমাৰ এৰিয়া অমলেট নাখায় কিন্তু আইতাকৰ ওচৰত আজি খাইছে দেই ভাল লাগিছে ন খাব লাগে ৰুটি অমলেট খাইছে আইতাকে খুৱাই দিলে খাই ভাল পায় মানে অকণমান হাতৰ সোৱাদবোৰ চেঞ্জ হৈ যায় তাৰপিছত এতিয়া মই জলপান খুৱাবলৈ লৈ আহিছোঁ মাও খাব লাগে নহয় ন আৰু এটা কথা ৰিং পোৱা সি গ'লি মাত্ৰ এতিয়া আৰু মই মাৰ ভাগত ব্ৰেকফাষ্টটো দি আহিলোঁ বাকীখিনি শিক কৰিব আৰু বতৰটো আজি গেলা বতৰ গেলা ভাল নালাগে বতৰ গেলা হ'লে সদায় ক'ব ৰ'দালিয়ে ৰ'দ দে আলিকাটি জালি দিম বৰপিৰা পাৰি দিম তাতে বহি তই ৰ'দ দে ব্ৰেকফাষ্ট কৰিলে ৰখি থাকিবলৈ টাইম নাই ৰখি আছো আৰু এতিয়া ৰিংকু বনাই দিব মই তোমাক কথা এটা সোধো হা তুমি বিয়া পতা নাই যেনিবা ছোৱালী চাই আছা আৰু তুমি তুমি একদম ধুনীয়া ছোৱালী এজনী পাইছা একদম পৃথিৱীৰ বোলে আটাইতকৈ ধুনীয়া ছোৱালী হা তাৰপিছত কিন্তু ছোৱালীজনী বিশ্বাস কৰিব নোৱাৰা তেতিয়া তুমি কি কৰিবা কিন্তু সেই ছোৱালীজনী পাবলৈ মানে চবেই বিচাৰি থাকে তুমি এতিয়া সেই সেই ছোৱালীজনী কিন্তু তোমাৰ প্ৰতি মানে কিবা এটা হৈছে এট্ৰেকশ্যন মানে এতিয়া তুমি সেই ছোৱালীজনী মানে ভাল পাবা নে কি কৰিবা বেক আউট ব্ৰেকআট বুলি কৈ দিছে মানুহে কয় জীৱনসংগী ধুনীয়া হোৱাতকৈ বিশ্বাসী হ'ব লাগে যাক তুমি চকু মুদি বিশ্বাস কৰিব পাৰা হয় নে এনেকুৱা ছোৱালীজনী ব্ৰেকআট বুলি এনেই কৈছে এতিয়া মোক বিয়া পাতিলেতো নহ'লে এতিয়া এই ল'ম বুলি ক'লে মোক এটা সঁচা কথা কিন্তু ল'ৰাবোৰে বিয়া নপতাৰ আগত নহয় ধুনীয়া আৰু ধুনীয়া ছোৱালী চাই থাকে তাৰপিছত কি কয় জানে বিয়া পতাৰ টাইমত একদম ঠাণ্ডা মন্দা গাঁৱৰ ছোৱালী বিচাৰেগৈ একেবাৰে ঠাণ্ডা মন্দা কাৰণ বোলে ঘৰ ধৰিব লাগে যে এইটোৱে কথা টাইম পাছ কৰিবৰ কাৰণে ইয়ো য়ৰ নিচিনা লাগে ঘৰ ধৰিবৰ কাৰণে লখিমী বুলি চাফা অভিযান চলাইছোঁ ইমানেই ধূলি এইবোৰ কি কিমান ঠিক কৰি ল'লো দেই এতিয়া ইয়াক গা ধুবলৈ যাওঁ গা ধুই হৈ গ'ল এতিয়া বোলো শুৱক নাই দুপ পাম নহয় তেনেকৈ কৰি দিয়ে নিমা চুলি ছিগি যাব চুলি সৰাটো যেনে তেনে বন্ধ হৈছে বন্ধ হৈছে মানে সৰি আছে আগৰ নিচিনা একদম এগাল এগাল নাই সৰা আৰু আজি যিহেতু ৰিংকু আহি গ'ল এতিয়া মানে অনুভৱ হোৱাই নাই মানে ৰিংকু আহিলে আগতে মাৰিয়া শুৱাই লৈ যেন ভাত বনাবলৈ যাবলৈ আছে সেইটো ফিল হৈয়ে আছে মানে কি হ'ল হা শুব লাগে তুমি শুৱা অকণমান শুই লোৱা তাৰপিছত উঠিলৈ খেলিবা দা হা কি কওঁ শুবা আহা হোৱা উঠি গ'ল না মই কচুটো কচুটো ৰ'দ ইভিনিং গা চা ধুই ৰেডি তাৰপিছত জলপান খালে মানুহজন আহিছে মানুহজনৰ লগত ফ্ৰেণ্ড আহিছে বোলে স্কুলৰ ফ্ৰেণ্ড চাহ খুৱাই নে খামহে আৰি আইতাকৰ লগত ৰুটি অকণমান খালে ভাত অকণমান খালে চোৱা যি বোলেও তাইক নিজে ভাতখিনি খাওকচোন গোটেই ভাতখিনি ফেনেকি থাপ থাপ মাৰি শেষ কৰিলে আৰু কি মানে ভাত খোৱাৰ পিছত মায়ে দুপৰীয়াতে মই সদায় শিলিখা খুৱায় এতিয়া ভাত খাই উঠিয়েই শিলিখা লাগে কা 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 কৰি থাকে শিলিখা মানে এতিয়া একদম মানে তাল বাল খুৱাই দিছিলে ইমানে চুইচ লৈ শিলিখা দিলে টফ হৈছে আইতাৰ লগত অকণমান কথা পাতাকৈ যোৱা যোৱা আইতা শুই থাকিবগৈ নহয় এতিয়া আইতাৰ লগত ধুন ধুনীয়াকৈ কথা পতা ন মা দহটা নাবাজোতে আজি ভাত খাই আহিলোঁ কিনো কৰিম ন মানুহজন গৈ আছেগৈ ফ্ৰেণ্ডৰ লগত কথা পাতি সিফালে মা মই এৰিয়া ভাত খালোঁৱেই ৰাতিপুৱা যে কৈছিলে মই ক'লোঁ ল'ৰাই যেনেকৈ পঢ়ি থকা টাইমত একদম মানে গাৰ্লফ্ৰেণ্ডজনী একদম য়ৌ য়ৌ বিচাৰে চুটিৰ ড্ৰেছ পিন্ধা কটা ড্ৰেছ পিন্ধা একদম পুৰা আজিকালিনো কেনেকুৱা আৰু ন টেটু চেঁটু বনোৱা হ'লে একদম আৰু দেখাতটো ধুনীয়া হ'লে এইটো ক'বই নালাগে আৰু দৈ ঘূৰি ফুৰিব তাৰপিছত বিয়া কিন্তু একেবাৰে ঠাণ্ডা মুণ্ডা ছোৱালী এজনীয়ে পাতিব আৰু ঠিক তেনেকৈ ছোৱালী এজনীও বৰ য় ল'ৰাৰ নিচিনাবোৰ বিচাৰি বয়ফ্ৰেণ্ড পতায় কিন্তু বিয়া গৈ সেই য় হৈ থকা ল'ৰাবোৰ নিজৰ ধূম পেচত লাগি থওঁতে লাগি থওঁতে চাকৰি নাপায়গৈ যে তাৰপিছত কয় যে এই ইমান ধুনীয়া ধুনীয়া ছোৱালীবোৰে বুঢ়া টপাবোৰৰ লগতহে বিয়া হয় বুলি সেইটো কাৰণে বুঢ়া টপাবোৰ লগতে বিয়া হ'ব লগা হয়গৈ আৰু কাৰণ কিবা লেখিবোৰে পঢ়াত ধ্যান দিয়ে নিজৰ চেহেৰাত ধ্যান নিদিয়ে যে সেইটোৱে কথা অকল চেহেৰাত লাগি থাকিলেই নহ'ব ভাল ছোৱালীজনীক কিয় বা বিয়া পাতে ধুনীয়াতকৈ মানে বিশ্বাসী ছোৱালী এজনী কিয় বিয়া পাতে কওকচোন ঘৰ এখন হেণ্ডেল কৰিব লাগিব ন সেইকাৰণে কিছুমান ছোৱালীগাত ধুনীয়াটোও থাকে বিশ্বাস কৰিব পৰাও থাকে আজিকালি ছোৱালীবোৰক আকৌ বিশ্বাস কৰিব নোৱাৰি দেই আজিকালি বোৱাৰীবোৰকো বিশ্বাস কৰিব নোৱাৰি দুটা তিনিটা ল'ৰা ছোৱালী থকাৰ পিছতো দেখোন ক'ৰ আজি নিউজত পাইছোঁ টিচাৰৰ লগতে টিউশ্যন মাষ্টৰৰ লগতে বোলে লিলিমাই সেইবোৰ ভাল লাগে নি বাৰু কি যেন আজিকালি মানে কাকোৱেই বিশ্বাস কৰিব নোৱাৰি আৰু বিশ্বাসটো মেইন হয় মানে কিছুমান ল'ৰা ছোৱালীয়ে এনেকুৱা দেখিছোঁ ভাল পাই ভাল পায় বিয়া পাতিম বুলিও কয় বিয়া পতা বিয়া পাতিম বুলি কোৱাৰ পিছতো একদম আগমুহূৰ্তত বিয়া নাপাতোঁ বুলি কৈ দিয়ে মুঠতে আজিকালিৰ দিনত যে বিশ্বাসী মানুহ পাবলৈ খুব টানেই আছে মানে প্ৰতিটো ক্ষেত্ৰতে নিজৰ মনৰ কথা এটা ক'বলৈও বিশ্বাসী মানুহ এটা দৰকাৰ নিজৰ সুখ দুখবোৰ শ্বেয়াৰ কৰিবলৈও বিশ্বাসী মানুহ এটা মুঠতে চব ক্ষেত্ৰতে এটা বিশ্বাসী মানুহ লাগেই ন আৰু এটা কথা মন কৰোঁ কিছুমান ধুনীয়া ধুনীয়া ছোৱালী মানে ধুনীয়া কাৰণে মানে ঢেৰ ল'ৰাটো পিছত পৰিয়ে থাকে দুটা তিনিটা বয়ফ্ৰেণ্ড বনাই থৈ দিয়ে গোটেইকেইটা চলি থাকিব চলি থাকিব লাষ্টলৈকে যোনটো থাকিব সেইটোৰ লগতে বিয়া পাতি ল'ব মুঠতে পৃথিৱীৰ মানে গোটেই ল'ৰাবোৰ যদিও পাৰে নহয় তাই ৰাখি থৈ দিব তেনেকুৱা ছোৱালীও আছে আজিৰ দিনত ঠিক তেনেকৈ সেই একেই টাইপৰ এটা ল'ৰাই তিনিজনী চাৰিজনীৰ লগত ক্লিলিমাই কৰি থাকে সি যে দি নাহিলে ন এই মোবাইলটো হোৱাৰ পৰা যে বা বিশ্বাস কৰিব পৰা আকৌ গুণটো চবৰে গাত নাথাকেও বাৰু মইতো মোৰ লাইফত এনেকুৱা পাই আহিলোঁ নহয় মানে মই বিশ্বাস কৰি বহুত কিছুমান পাৰ্চনেল কথা কৈ দিছিলোঁ মানে পাইছোঁ আৰু লাইফত আৰু তাৰপৰাও এটা শিকনি পাইছোঁ মানুহক যে পটককৈ বিশ্বাস নকৰিবি বুলি বিশ্বাস নকৰিবি বুলি জনাৰ পিছতো আকৌ বিশ্বাস কৰি পাওঁ নহয় কাৰোবাক অকণমান মনটো মিলদি ধেৰ কথা একদম অন্তৰ কিবা চিক্ৰেট কথা কিছুমান কওঁ কওঁ লাগে ন কাৰোবাক কৈ পাওঁ কৈ পোৱাৰ পিছত আকৌ ভাবোঁ কৈ লৈ বিপদ কৰিলো নেকি বাৰু সেইকাৰণে ময়ো আজিকালি মনৰ কথা মনতে থাকোঁৱাই ভাল আৰু কথাবোৰ যদি কাৰোবাক শ্বেয়াৰ কৰিব নোৱাৰে তেতিয়া ডায়েৰীয়ে চাইয়ে লিখি দিব কাৰোবাক শ্বেয়াৰ কৰাৰ আগতেই লাগি যায় সেইটোৱে কৰোঁ আগতে কৰিছিলোঁ ডায়েৰী লিখিছিলোঁ ডায়েৰী লিখিও আকৌ ঘৰত ধৰা পৰিছোঁ যে সেইকাৰণে ডায়েৰীবোৰ জ্বলাই পেলালোঁ আৰু আচলতে বিয়াৰ পিছত মানুহৰ ছিক্ৰেট বুলিবলৈ একো নাথাকেই কাৰণ কেলে এখন সংসাৰ হোৱাৰ পিছত মানুহজনৰ লগত শ্বেয়াৰ কৰিব পৰা যায় কিন্তু বিয়া নোহোৱাৰ আগত কিন্তু কিছুমান ছিক্ৰেট কথা থাকে ন কাৰোবাক ধৰক ভাল লাগে ক'ৰবাত ধৰক কিবা এটা হ'ল চিক্ৰেট কিবা এটা তেতিয়া আকৌ তেতিয়াহে ক'ব নালাগে সেয়েহে কথাবোৰ ক'ব নালাগে কিন্তু তেতিয়া বহুত কথা শ্বেয়াৰ কৰিলোঁ এতিয়া কথাবোৰ শ্বেয়াৰ কৰিব পাৰি এই আমাৰ দুষ্ট মাজে মাজে চিঞৰি থাকে মুঠতে মানুহ বিশ্বাসযোগ্য হ'ব লাগে আৰু এবাৰ বিশ্বাস ভাঙি দিয়াৰ পিছত হয় দুবাৰো বিশ্বাস কৰিব পৰা যায় কিন্তু তিনিবাৰত তিনিবাৰে নিবাৰ বুলি কয় যে তিনিবাৰ এটা নোৱাৰি আৰু একচুৱেলি কি জানেনে আপুনি নিজে যেনেকুৱা হয় আপুনি আনকোতো তেনেকুৱাই ভাবিব ন সেইকাৰণে মই ভাবোঁ ক'ব পাৰি চাগে সেইকাৰণে কৈ দিওঁ আৰু পস্তাওঁ বহুত পস্তাইছোঁ বহুত পস্তাইছোঁ এক্সোৱেলি মই যাক বিশ্বাস কৰিব নালাগিছিলে মই তাক বেছি বিশ্বাস কৰিলোঁ এবাৰমান প্ৰমাণো পাইছোঁ কথাবোৰ লগাইছে বুলি তাৰ পিছতো মানে ইমানেই বিশ্বাস কৰিলোঁ ভালৰ কাৰণে কথাবোৰ কৈছিলোঁ কিন্তু মোৰ বহুত প্ৰব্লেম পৰিছিলে লাইফত বহুত বেছি লাইফত প্ৰব্লেম পৰিছিলে সেইকাৰণে কুকুৰক বিশ্বাস কৰিব পাৰি কিন্তু মানুহক বিশ্বাস কৰিব নোৱাৰি দেই মানুহ জাতিটো যে একদম বিশ্বাসৰ যোগ্য নহয় এই নাই শপত চপত বুলি ক'ব নাই নকওঁ নকওঁকৈ তাৰপিছত লগাই দিব সেইকাৰণে বিশ্বাসৰ কথাবোৰ যে তাকো নক'ব দেই মনতে থ'ব ঠিক আছে তেন্তে আজিলৈ আহোঁ সদায় কোৱাৰ দৰে কম ভগৱানে সকলোৱে মংগল কৰক সকলো সদায় ভালে থাকক গুড নাইট